এবার কলিয়াবৰৰ সোণাৰী চাহ বাগিচাৰ পৰা উদ্ধাৰ কৰা হৈছে প্ৰকাণ্ড অজগৰ। স্থানীয় ৰাইজৰ সহযোগত প্ৰকৃতি প্ৰেমী যুৱক সঞ্জীৱ ডেকাই উদ্ধাৰ কৰে এই প্ৰকাণ্ড অজগৰ ডাল। উদ্ধাৰ হোৱা অজগৰ ডালৰ ওজন প্ৰায় 50 কিলোগ্ৰাম, লগতে 15 ফুট দৈৰ্ঘ্যৰ এই অজগৰ ডাল। শিলঘাট কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ ত্ৰিশূলধাৰীত সৰ্ববন্ধু সঞ্জীৱ ডেকাই মুকলি কৰি দিয়ে এই প্ৰকাণ্ড অজগৰ ডালক। পূৰ্বেও বহু অজগৰ উদ্ধাৰ কৰিছিল যদিও সৰ্ববন্ধু সঞ্জীৱ ডেকাই উদ্ধাৰ কৰা অজগৰৰ ভিতৰত এই ডালেই হৈছে সবাতোকৈ প্ৰকাণ্ড বা ডাঙৰ। আমাৰ যিটো অজগৰ বা জালপহীয়া বুলি কয়, এইটো সোণাৰী বাগানত আজি ঔষধ মৰা কাম চলি আছিলে। ঔষধ মাৰি থকা অৱস্থাত ঔষধ মৰা লোকে প্ৰত্যক্ষ কৰিলে বাগানৰ নলা এটাত, ঘাই নলা এটাত সি পৰি আছিলে। আৰু যিহেতু ঔষধ মাৰি আছিলে, ঔষধ তাৰ গাত পৰাহেঁতেন এইটো মৃত্যু অনিবাৰ্য আছিলে। আৰু বাগানৰ যিজন চৰ্দাৰ বুলি কয়, তেখেতসকলৰ চৰ্দাৰে গম পালে, চৰ্দাৰে গম পাই মোক খবৰ দিলে। ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সহযোগত শিলঘাট খণ্ড বন বিষয়া মহোদয়ৰ জৰিয়তে দুজন তেওঁলোকৰ ফৰেষ্টৰ মানুহ আহিলে। আহি লৈ পেলাই বাইকত অনা পৰ্যায়ত নাছিলে ইমান ডাঙৰ, লাষ্টত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এখন গাড়ী দিছে। গাড়ীত আনি পেলাই আমি শিলঘাট বন সংৰক্ষিত এলেকাত তাক ৰিলিজ কৰি দিছোঁ। হাতডালৰ ওজন কিমান হ'ব পাৰে? ওজন প্ৰায় আপোনাৰ 50 কেজি আপত আছে। আৰু গহপুৰৰ বিভিন্ন প্ৰান্তত বানে বিধ্বস্ত কৰিলে বিভিন্ন বাট পথ, পকী কালভাৰ্ট, দলং। বিভিন্ন স্থানত ৰাইজে ভুগিছে যাতায়াতৰ সমস্যা। গহপুৰৰ ঘগৰা বালুবাৰী অঞ্চলতো পকী দলং চত্ৰঙৰ বানে উটুৱাই নিয়াৰ ফলত বৰ্তমানেও যাতায়াত ব্যৱস্থা স্তব্ধ হৈ আছে। স্থানীয় ৰাইজে কেৱল মানুহ অহা যোৱা কৰিব পৰাকৈ এখন বাঁহৰ দলং সাজি দিছে, কিন্তু দুচকীয়া চাৰিচকীয়া বাহন সেই দলঙেদি নাযায়। স্কুলীয়া শিক্ষাৰ্থী, ৰোগীয়া লোকসকলৰ যাতায়াতৰ ক্ষেত্ৰত এতিয়া গভীৰ সমস্যাৰ সৃষ্টি হৈছে। সেই অতি সোনকালে সেই স্থানত নতুন দলং নিৰ্মাণ কৰি যাতায়াতৰ বাবে উপযোগী কৰিবলৈ চৰকাৰক দাবী জনাইছে স্থানীয় লোকসকলে। অধিক জনাব সাংবাদিক পলাশ ফুকনে। পাৰি অঞ্চলৰ এখন দলং বানপানীয়ে ভাঙি নিয়াৰ ফলত এতিয়া যাতায়াত প্ৰায় স্তব্ধ হৈ পৰিছে। সতীৰ্থই মোৰ দৃশ্য দেখাব, এয়া এনেদৰে এখন বৃহৎ দলং আছিল আৰু দলংখন চত্ৰং নৈ বাঢ়নী পানীয়ে এফালে পৰা ভাঙি নিলে, যাৰ ফলত এতিয়া গাঁওসমূহৰ মাজত যোগাযোগ বিচ্ছিন্ন হৈ আছে। কাষতে এখন বাঁহৰ দলং এতিয়া সদ্যহতে মেৰামতি কৰি লৈছে। দাদা কওকচোন, দলংখন উটুৱাই নিলে, এতিয়া যোগাযোগ বিচ্ছিন্ন, গাড়ী মটৰ কেনেদৰে অহা যোৱা কৰিছে? এতিয়া আমাৰ এই বেমাৰী চেমাৰী বা ডক্তৰৰ চক্তৰ নিবৰ কাৰণে গাড়ীৰ একো অসুবিধা নাই। কোনফালেও ৰাস্তা ওলাবলৈ ৰাস্তা নাই এইটো দলং ভাঙাৰ কাৰণে। এইটো মাথৰি ভাঙি আহি এইটো দলং ভাঙি দিলে। দলংখন কিবা যোগাযোগ কৰিছে নাই বনোৱাৰ ক্ষেত্ৰত? বনোৱাৰ ক্ষেত্ৰতো এতিয়া বৰ্তমান যোগাযোগ নাই। হয়, আৰু স্থানীয় ব্যক্তি আছে, দাদা কওকচোন, এখন বহু গাঁৱৰ সংযোগী এখন দলং আছিল, ভাঙি গ'ল, পানীয়ে লৈ গ'ল, কেনেকুৱা সমস্যা হৈছে? বহুত অসুবিধা হৈ আছে। এইটো দলংটো ভঙাৰ কাৰণে মানে এইটো ছাইডৰ মানুহ সিফালে থকা হৈ গৈছে মানে, আৰু ইফালৰ মানুহ ইফালে হৈ থকা হৈ তেনেকুৱা হৈ গৈছে। এতিয়া বেমাৰ আজাৰ যদি হয়, বেমাৰ আজাৰ হ'লে মানে বহুত অসুবিধা হয়, আৰু আমাৰ পেচেণ্টবিলাকক অনা নিয়াৰ মানে কোনো তেনেকুৱা মানে সুবিধা নাই নাই আৰু। নিশ্চয়, এনেদৰে এতিয়া যোগাযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছে, কাৰণ এই দলংখনেৰে বহু লোক অহা যোৱা কৰিছিল, বহু গাঁৱৰ লগত সংযোগ স্থাপন কৰিছিল, কিন্তু এতিয়া আৰু তেনে কোনো পৰিৱেশ নাই। চত্ৰং নদীৰ বানে এফালৰ পৰা সকলোবিলাক শেষ কৰি ল'লে আৰু শেষ কৰি নিলে, আৰু এই গহপুৰৰ যি বালুবাৰী অঞ্চল আছে সেই অঞ্চলতো এতিয়া এনেদৰে যাতায়াত ব্যৱস্থা প্ৰায় ব্যাহত পৰিছে দলং ভাঙি যোৱাৰ ফলত। আৰু বাতৰি শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। সম্প্ৰসাৰণ হ'ব অসমৰ ৰাজধানী ক্ষেত্ৰ। অসমৰ ৰাজধানী সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিলে খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। জাগীৰোড পলাশবাৰী উত্তৰ গুৱাহাটীলৈ সম্প্ৰসাৰণ কৰা হ'ব ৰাজধানী ক্ষেত্ৰ, এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। জাগীৰোডৰ কাগজকলৰ ভূমিলৈ সম্প্ৰসাৰিত হ'ব ৰাজধানী ক্ষেত্ৰ। মহানগৰীৰ পৰা 8 লেনযুক্ত পথ হ'ব জাগীৰোডলৈ, পলাশবাৰীলৈও হ'ব 8 লেনযুক্ত পথ। ছিংগাপুৰৰ সৈতে এই সন্দৰ্ভত ইতিমধ্যে বিশেষ আলোচনা কৰা হৈছে বুলিও মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে। জাগীৰোড পেপাৰ মিলৰ যিটো চৌহদ, সেই চৌহদলৈ ৰাজধানী আমাৰ ৰাজ্যৰ ৰাজধানী ক্ষেত্ৰ সম্প্ৰসাৰিত হ'ব। গুৱাহাটী, উত্তৰ গুৱাহাটী দলং আৰু পলাশবাৰী শুৱালকুছিৰ দলঙে গুৱাহাটীক উত্তৰ পাৰলৈ লৈ যাব। জাগীৰোডৰ পৰা গুৱাহাটীলৈ 8 লেনযুক্ত ৰাস্তা এটা আমি বনাব খুজিছোঁ, যাৰ জৰিয়তে গুৱাহাটীক জাগীৰোড দহালৈকে সম্প্ৰসাৰণ কৰিব, আৰু পলাশবাৰীলৈকেও আমি, বিশেষকৈ পলাশবাৰী অঞ্চললৈকেও আমি ৰাজ্যৰ ৰাজধানী ক্ষেত্ৰ আমি ফিজিকেলি সম্প্ৰসাৰণ কৰিব খুজিছোঁ। ক'ৰবাত হয়তো বিধানসভা যাব, ক'ৰবাত হয়তো সচিবালয় যাব, সময়ৰ লগত সময় লাগিব, 10 বছৰৰ পৰিকল্পনা,
কিন্তু এই দিশত আমি ইতিমধ্যে কাম আৰম্ভ কৰিছোঁ। সিঙ্গাপুৰ চৰকাৰৰ লগত যি আমাৰ কেপিটেল টেৰিটৰীৰ কাৰণে যি মাষ্টাৰ প্লেন বনোৱাৰ কাৰণে আমাৰ বুজাবুজি হৈছে, তাতে এই গোটেই দিশবিলাক সামৰি ল'ব। উত্তৰাখণ্ডৰ পৰা আহিছে এটা খবৰ য'ত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। পানীৰ কোবাল সোঁতত উটি গ'ল পৰ্যটকৰ বাহন। শুকুৰবাৰে পুৱাই উত্তৰাখণ্ডৰ ৰামনগৰৰ তেলা নদীত সংঘটিত হয় এই দুৰ্ঘটনা। পঞ্জাৱৰ পাটিয়ালাৰ পৰ্যটকৰ এটা দল বাহনসহ উটি যায় পানীত। এই বাহনখনত আছিল 10 পৰ্যটক। ইতিমধ্যে মৃত্যু হৈছে 9 পৰ্যটকৰ। ঘটনাত গুৰুতৰভাৱে আহত হৈছে 1। ঘটনাস্থলীত স্থানীয় আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। উত্তৰাখণ্ডত ভয়ংকৰ দুৰ্ঘটনা। পানীৰ কোবাল সোঁতত উটি গ'ল পৰ্যটকৰ বাহন। শুকুৰবাৰে পুৱাই উত্তৰাখণ্ডৰ ৰামনগৰৰ তেলা নদীত সংঘটিত হয় এই দুৰ্ঘটনা। পঞ্জাৱৰ পাটিয়ালাৰ পৰ্যটকৰ এটা দল বাহনসহ উটি যায় পানীত। বাহনখনত আছিল 10 পৰ্যটক। ইতিমধ্যে মৃত্যু হৈছে 9 পৰ্যটকৰ আৰু ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 1 পৰ্যটক। ৰাজনৈতিক অস্থিৰতাৰ মাজতে বৃহস্পতিবাৰে লণ্ডনৰ প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰিছে বৰিছ জনছনে। 10 ডাউনিং ষ্ট্ৰীটত দেশবাসীক সম্বোধন কৰি পদত্যাগ কৰে জনছনে। উল্লেখযোগ্য যে বিগত কেইবাটাও দিন ধৰি শাসকীয় দল চৰকাৰৰ মাজত চলি থকা বিসম্বাদৰ অন্তত এই সিদ্ধান্ত লৈছে বৰিছ জনছনে। মুঠ 50 মন্ত্ৰী সাংসদে বৰিছ জনছনৰ প্ৰতি অনাস্থা প্ৰকাশ কৰাৰ লগতে মন্ত্ৰীসভা আৰু চৰকাৰৰ পৰা পদত্যাগ কৰিছিল। এইসকল পদত্যাগী মন্ত্ৰী সাংসদে বৰিছ জনছনক পদত্যাগৰ বাবেও দাবী জনাইছিল। অৱশেষত মন্ত্ৰী সাংসদৰ অসন্তুষ্টি আৰু দলীয় বিসম্বাদত তিষ্ঠি থাকিব নোৱাৰিলে বৰিছ জনছনে। আৰু অৱশেষত ইউকে প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰিছে বৰিছ জনছনে। 10 ডাউনিং ষ্ট্ৰীটত দেশবাসীক সম্বোধন কৰি পদত্যাগ কৰে বৰিছ জনছনে। বিগত কেইবাটাও দিন ধৰি শাসকীয় দল চৰকাৰৰ মাজত চলি থকা বিসম্বাদৰ মাজত এই সিদ্ধান্ত লয় বৰিছ জনছনে। ইংলেণ্ডৰ প্ৰধানমন্ত্ৰীৰ দায়িত্ব তেওঁ ত্যাগ কৰিছে কাৰণ বিভিন্ন ধৰণৰ বিসম্বাদৰ খবৰ ইতিমধ্যে আমি আপোনালোকক জনাই আছিলোঁ আৰু এই বিসম্বাদত তিষ্ঠিব নোৱাৰি প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰিবলগীয়া হৈছে বৰিছ জনছনে। এতিয়া চাওঁ হওক পলকতে কেইটামান খবৰ। বঙাইগাঁৱত এজাক শিক্ষিত যুৱক যুৱতীৰ এক ব্যতিক্ৰমী প্ৰয়াস। শিক্ষাৰ মান উন্নত কৰাৰ লক্ষ্যৰে বিদ্যালয়ত অনুষ্ঠিত কৰিছে গ্ৰীষ্মকালীন পাঠদান শিবিৰ। পুৰণি বঙাইগাঁও উচ্চ বুনিয়াদী বিদ্যালয়ত অঞ্চলটোৰ 11 যুৱক যুৱতীয়ে স্বেচ্ছামূলকভাৱে পাঠদান অব্যাহত ৰাখিছে। বাইহাটা চাৰিআলিবাসীৰ বাবে সুখবৰ। প্ৰথমবাৰৰ বাবে নৰ্থ ইষ্ট কাউন্সিলৰ সদস্যসকলে বাইহাটা চাৰিআলিলৈ আহি অঞ্চলটিৰ বেম্বু এণ্ড ডেভেলপমেণ্টৰ কাৰণে আদৰ্শ ধূপকাঠি বনোৱা ক্লাষ্টাৰ শুভ উদ্বোধন কৰে। এই ক্লাষ্টাৰৰ জৰিয়তে অঞ্চলটোত পৰ্যায়ক্ৰমে 30 পৰিয়ালক ধূপকাঠি বনোৱা মেচিন যোগান ধৰিব, যিটো মেচিনৰ মূল্য 1.5 লাখ টকা। কামৰূপ জিলাৰ শালমৰাত অসম স্বাস্থ্যসেৱা সমবায় সমিতিৰ উদ্যোগত বিনামূলীয়া স্বাস্থ্য শিবিৰ। সহকাৰী ভাৰতী অসম প্ৰদেশ আৰু শালমৰা বাপচী পাঠগাৰৰ সহযোগত অনুষ্ঠিত স্বাস্থ্য শিবিৰ মুকলি ডাক্তৰ জয়ন্ত বিশ্ব শৰ্মাক। শিবিৰত 10 বিশেষজ্ঞ চিকিৎসকে আগবঢ়ায় চিকিৎসা সেৱা। ৰাজ্য চৰকাৰৰ কেবিনেটত 5 জনগোষ্ঠীক খিলঞ্জীয়া অসমীয়াৰ স্বীকৃতি দিয়াৰ পিছতে ৰাজ্যত এতিয়া সৃষ্টি হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়াৰ। খিলঞ্জীয়াৰ স্বীকৃতি পোৱাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত একাংশই আদৰি লোৱাৰ বিপৰীতে একাংশই ইয়াকে লৈ কৰিছে ৰাজনীতি। পিছে অসমত খিলঞ্জীয়াৰ সংখ্যাৰ কোনো প্ৰয়োজন নাই। এই সম্পৰ্কত মুখ্যমন্ত্ৰীৰ মন্তব্য আছে, কি মন্তব্য তেওঁ আগবঢ়াইছে শুনাই লৈছোঁ। অসমতো খিলঞ্জীয়াৰ সংজ্ঞাটো নালাগে নহয়। আমি আহোম কছাৰী মৰাণ মটক আমিয়ে খিলঞ্জীয়াৰ সংজ্ঞা এটা কিয় লাগে মই নাভাবোঁ। মইতো আছোকো বিভিন্ন সময়ত জনাইছোঁ আইনৰ কাৰণে সংজ্ঞা লাগে, কিন্তু অসমৰ খিলঞ্জীয়া কোন বুলি সংজ্ঞা বিচাৰি আমি বিষয়টো কমপ্লিকেটেড কৰি আছোঁ। এক অংশক বাদ দিলে আমি সকলোৱে খিলঞ্জীয়া, গতিকে এইটোকে মই ছিম্প্লিফাই কৰি দিলোঁ। মৰাণ মটক আহোম কোচ কলিতা আমিয়ে খিলঞ্জীয়া। খিলঞ্জীয়া অসমীয়া কোন বুলি ক'লেতো অসমৰ বুৰঞ্জী পঢ়িলে 100 আগতে কোন আছিল আমিতো নিজেই গম পাওঁ। সেইটো আৰুতো তাৰ যিটো আৱেগিক সূত্ৰ বা যিটো এক প্ৰকাৰ যিটো সৰ্বজন গৃহীত সেই সূত্ৰৰ কাৰণেতো বিতৰ্ক নালাগে। লিগেল ডেফিনিশ্যনৰ কাৰণে আলাপ আলোচনাৰ বেলেগ কথা। আৰু এয়া আছিল আজিৰ লাইভ আৱাৰ। নমস্কাৰ।